No parking, obey traffic rule, Assam police. Thank you. Okay guys, good morning. Hello everyone, welcome back to my YouTube channel, Nitul Das. Aru, bahut dina murat moto blogot. So, mane bahut dina murat district par hai koi asu aru, koi thoka nahi jam hai. Mane jane district or bahirot jabo ni diye, kintu aji jam boli bhabi asu, ki koi na janu. O check post loike jai sabo lagibo ki hoy. Mane mur olop kaam ase. এনে ওলোৱা নাই দেখুৱাই দিম বাৰু গোটেইখিনি আছে মোৰ লগত কিয় যাম কি কৰিম বলক আমি এতিয়া ভিডিঅটো আৰম্ভ কৰোঁ আৰু বহুত দিন আমৰ আহি গলো ফাইনালি মটো ব্লগিং আৰু ৰাস্তা দেখিছে কেনেকুৱা মই ৰেইনকোট পিন্ধি আহিছো কিন্তু এতিয়া বৰষুণ কমিলে হলেও সাৱধানৰ বিনাক নাই বুলি যে কয় কথা নাই আৰু এতিয়া ৰখিব লাগিব পিন্ধিব লাগিব তাতকৈ পিন্ধি অহাই ভাল হয়নে নহয় বিশেষ কাম এটাত গৈ আছো আৰু ক'ত গৈ আছো কৈ আছো বাৰু বেছি দূৰতো নহয় কিন্তু বৰ্তমান ফিল্ডিঙত ন দূৰতে মানে ডিষ্ট্ৰিক্টত বাহিৰ হোৱাই বহুত ডাঙৰ কথা হৈ গৈছে বৰ্তমান ছিজনত ডাঙৰ বুলিয়ে ক'ব লাগিব এই আহি গ'ল ষ্টাৰ্ট হৈ গ'ল বৰষুণ হৈছিলোঁ মাত্ৰ বৰ্তমান ছিজনত মানে ডাঙৰ বুলিয়ে ক'ব লাগিব অলপ পিছত লগ পাই আছোঁ বৰষুণটো কমি লওক নে কি কয় মানে কেমেৰা সিজি গ'লেতো গ'লে সেইকাৰণে লগ পাই আছোঁ অ'কে মানে পাঁচ মিনিটে হোৱা নাই ৰাস্তাটো এইখিনিত বৰষুণ নাই সেইখিনিত বৰষুণ আছিলে চ' কি যে হ'ব ন উপায় নাই খাই দিছে একদম খাই দিছে সকলো ফালৰ পৰা খাই দিছে না ৰাইডত যাব পাৰিছোঁ না এইখিনি ওলাই অহাতে ব্লক কৰিব পাৰিছোঁ উপায় নাই আৰু চ' আগত চেক পষ্ট আছে মানে ডিষ্ট্ৰিক্টৰ এইখিনি সেই হয় চ' ইয়াত ৰাখে নে নাৰাখে দেখা পাব কেমেৰা অন কৰি থৈছোঁ যদি অন হৈ আছে দেখা পাবই বাকী একো নকওঁ বৰষুণ হৈ আছে কেমেৰাটো বা অন আছে না নাই নাজানো নহয় সেইখিনি আৰু নধৰিলেচোন নধৰিলে নাই আৰু গৈ থাকোঁ আহোঁতে ধৰিব পাৰে ন' পাৰ্কিং অভাৰ ট্ৰেফিক ৰুল আসাম পুলিচ থেংক ইউ অ'কে গাইছ মানে আহি পালোঁ ভৱানীপুৰ এতিয়া হাইৱে পাম আৰু কিন্তু বতৰৰ কণ্ডিশ্যন একেবাৰে ভাল নহয় মানে কেমেৰা ওলাবই পৰা নাই আৰু ইয়াত পানী লাগিছে নে কি লাগিছে ভালকৈ গমো পোৱা নাই মানে ইমানখিনি নোৱাৰি আৰু বাইক চলাই চলাই সেইখিনি আৰু ব্লকটো কি হয় নাজানো মানে বেয়া লাগে বহুত দিনৰ মূৰত ভিডিঅ' এনেকৈ বনাব আহোঁ কথাটো পিছত এনেকুৱা হয় সকলোৰে কষ্ট হৈ থাকে এইবোৰত কিন্তু ছাপৰ্ট বহুতে নকৰে ভাবে কি এনে ফটা লেভেল দি আছোঁ কিন্তু কি হ'ব উপায় নাই আৰে ৰাস্তাটো চেঞ্জ কৰি দিলেচোন এইপিনে ৰাস্তা আছিলে এইখিনিয়ে মেইন মানে ৰাস্তা যদি ভালকৈ পাৰ হ'ব নোৱাৰি সাৱধানে দিব মাৰি
এইখিনি সাবধানে অহাটো ভাল, যিকোনো ডিভাইডাৰত মানে যিকোনো পুলিচ মানে পইণ্টত হওক ভালকৈ আহিব লাগে। কোনোপেৰে যে গাড়ী নোচোৱাকৈ যে শৌচকৈ সোমাই দিয়ে, এইবোৰ মক্কেলামীৰ কাম হয় পাইছে। তো দেখিছে বৰষুণ ৰাস্তাত কি কি মানে কোৱালিটি বা কেনেকুৱা আহিছে একো গম পোৱা নাই। তো গৈ আছিলোঁ বৰপেটা ৰোডলৈকে আৰু হাউলি ধৰক লগ কৰা কথা আছিলে, কি বা হয় নাজানো। আৰু মোৰ দেৰি হৈ গ'ল একচুৱেলি, এতিয়া বস্তুটো ল'ব লাগে আৰু আহিব লাগে, কিন্তু বতৰেচোন বৰষুণটো এৰা নামে লোৱা নাই, কি কৰোঁ নাজানো আৰু। বঙাইগাঁও 49 বিজনী 23, ইফালে মানাহ অভয়াৰণ্য 22 কিলোমিটাৰ, আৰু মই তাতে ক'তো নাযাওঁ। এইপিনেৰে সোমামে আৰু চিংলাপুৰী পালোঁ এইখিনি, আৰু বস্তুখিনি লৈ বেছি দেৰি নকৰোঁ, ইয়াত থকাটো সিমান এটা ঠিক নহয় মোৰ মতে, ক'তো নৰখোঁ আৰু লগ চং নকৰোঁ আৰু কাকো ফোন নকৰোঁ। এতিয়া যদি দেখা পায় ফোন কৰিব, কিন্তু মই আগত ফোন নকৰোঁ, মানে পুৱাই ৰাতিপুৱাই ফোন কৰিছিলোঁ কিন্তু ঠগাই দিলে। সকলোৰে অসুবিধা সুবিধা থাকে, একো নাই বাৰু, খোলা হৈ লওক, আশা কৰোঁ সোনকালে খোলা দিব, পৰিস্থিতি ভাললৈকে আহিব। ভাললৈকে আহিলেও কাম নহ'ব, বানপানী হ'ব, ক'তনো যাম, এটাৰ পিছত এটা যাব দিছে দাদাই, ঠিক আছে। চ' শিমলাগুৰি পালোঁ, এতিয়া আগলৈকে যাওঁ, তাতহে কামটো আছে, এইখিনিত মোৰ কোনো কাম নাই। আইকে যাওক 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 যাওক, বাপৰে মানুহ ভিৰ, সকলে মানে নিজৰ কামত ব্যস্ত, মই যেনেকৈ আহিছোঁ সকলোৰে কাম থাকে। হ'ব দিয়কচোন, অলপ টাইম খোলা দিছে, ব্লগটো কি হয় না নহয় নাজানো আৰু, আজি মানে একো এটা ভাল বস্তু দেখুৱাবই পৰা নাই, জাষ্ট মটো ব্লগিং কৰি আছোঁ। ৰাস্তা এইখিনি বেয়া হয়েই প্ৰত্যেকবাৰে, কিন্তু ভাল নকৰে, ইমান ডাঙৰ টাউন এখনত এনেকুৱা ৰাস্তা হ'লে ক'ত হ'ব, অলপ ভাল কৰি দিব লাগে, হয়নে নহয়। এতিয়া গৈ লওঁ, তাৰপিছত লগ পাই আছোঁ, মানে বস্তুখিনি লৈ লওঁ, তাৰপিছত লগ পাই আছোঁ। সকলোখিনি কাম হৈ গ'ল, মানে সোনকালে গুচি আহিলোঁ, তাত থাকিনো কি হ'ব, একো খোৱা দোৱা কৰা নাই, মানে বস্তুখিনি লৈ গুচি আহিলোঁ। তো এতিয়া ভৱানীপুৰ পামেই আৰু, নাজানো আজি কি দেখাব পাৰিলোঁ, নাজানো মানে জানো আজি একো দেখাব পৰাই নাই, জাষ্ট গৈছোঁ আৰু আহিছোঁ। তো কি হয় নাজানো, দিওঁনে নিদিওঁ ব্লগটো, মানে নিদিলেও নহয়, মানে কি চেনেলত ভিডিঅ' নিনাথাকিলেও বেয়া কথা, আৰু দিব লাগিলেও কণ্টেণ্ট নাই, কণ্টেণ্ট আছে কিন্তু যা তা কণ্টেণ্ট দিবতো নোৱাৰোঁ ন, মটো ব্লগিং চেনেল যিহেতু, সেইকাৰণে তথাপিও দিছোঁৱে বাৰু, বহুত ইমেজ ব্লগো দিছোঁ এটা দুটা, কিন্তু চাওঁ কি হয়, ব্লগটো যদি মানে কিবাকৈ কিবা দিব পাৰোঁ তেতিয়া দিম, আৰু নহ'লে নিদিওঁ। তো লগ পাই আছোঁ, অ'কে। চ' আজি হৈছে নেক্সট ডে, মানে ছানডে, কালি ভিডিঅ'টো ইমান ঠিক নহ'ল, আৰু চাওঁ আজি এঠাইলৈ গৈ আছোঁ মানে ওচৰতে, এতিয়া যাই থাকোঁ কি দেখাব পাৰোঁ চাওঁ, আৰু লগ পাই আছোঁ।
বুঝিয়া একদম বতর দেনেগুয়া মানে কি বস্তুটো দেনেগুয়া বুঝি পাইছে নদীটো কালকে দেখুৱাই আছো গোটেইখিনি মানে জাস্ট আহিবালো এই মাত্র আর দেখুৱাই আছো ক্যামেরার কেনেকুয়া কি আর কিয় আহিছো তো চাই থাকো মান গুছি আহিলো মানে মেইন নদীটো হৈছে এইটো মানে বহুত 105 পুলুং নে কি বুলি কয় মানে পুলুং মানে কি গম পাইছে কালভার থাকে যে পুল সো তাত 105টা আছে এখানে 105 বুলি কয় আর এইপিনে মাছ মারি আছে এইটো দাদা এজনে মাছ মারি আছে আর মই এইপিনে এনে আহিলো অলপ চালু সো বঢ়িয়া মানে ভিউটো মজা আর আল্টিমেট এইপিনে এনজয় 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 দাদা দাদা আপনার ইয়ার আহি কেনে কোয়া লাগিছে আপনার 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 কেনে কোয়া লাগিছে গাইজ বহুখিনি এনজয় হল এতিয়া ঘৰলৈকে যাওঁ আৰু মানে টাইম হৈ গ'ল আৰু এইপিনে আছে মেটেকা আৰু এইপিনে মোৰ বাইকখন আৰু সেইপিনে আছে ধুনীয়া পৰিৱেশ দেখা পালে চ' এতিয়া গৈ থাকোঁ আৰু লাহেকে ধুনীয়া পূৰা মজা চানডেটো পূৰা আজি ধুনীয়াকৈ গ'ল কি মজা অ'কে চ' ইয়াৰ পৰা ওলাওঁ আৰু এই ধুনীয়া পৰিৱেশৰ পৰা আৰু ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰক চ' আজিলৈ বাই বাই নাজানো কি দেখাব পাৰিলোঁ কষ্ট নকৰ যেন আপোনালোকে মৰম দিব তো আজিলৈ বাই বাই।